অনন্ত শয়নৰত লক্ষ্মী নাৰায়ণৰ মূৰ্তি এতিয়া পঠালিছে মহাবাহুৰ উদ্যম জলপ্ৰবাহে। যিদিনাই এই মূৰ্তি তল যাব সিদিনাই মহানগৰীত নামিব প্ৰলয়। বহুজনৰ মতে এই চৰম বিপথীমাৰ ইংগিত। মহাবাহুৰ বুকুত সগৌৰৱে অৱস্থিত চক্ৰেশ্বৰ মন্দিৰৰ লক্ষ্মী নাৰায়ণৰ মূৰ্তিও এনেদৰে ক্ৰমান্বয়ে ডুব যোৱাৰ উপক্ৰম হৈছে মহাবাহুৰ বুকুত। ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে মহাবাহু ব্ৰহ্মপুত্ৰৰ বক্ষ। উজনিৰ পৰা নামনিলৈ বুঢ়ালুইটৰ ভৰ বাৰিষাৰ কাল ৰূপে বহু ঠাইত নমাইছে প্ৰলয়। ব্ৰহ্মপুত্ৰৰ এই ভয়ংকৰ ৰূপক লৈ এতিয়া শংকিত হবলৈ আৰম্ভ কৰিছে গুৱাহাটীৰো একাংশ লোক। ৰাজ্যৰ প্ৰতিটো প্ৰান্তত বলিয়াবানে লৈছে সংহাৰীৰ ৰূপ আৰু মহাবাহু ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ প্ৰতিটো মুহূৰ্ততে বৃদ্ধি পাইছে, যাৰ ফলত মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুত চক্ৰেশ্বৰ মন্দিৰৰ লক্ষ্মী নাৰায়ণৰ মূৰ্তিভাগ উপক্ৰম ঘটিছে ডুব যোৱাৰ, যাৰ ফলত চিন্তিত হৈ পৰিছে স্থানীয় লোকসকল। ভয়ংকৰভাৱে বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ, প্ৰতিটো ঘণ্টাত বৃদ্ধি পাইছে মহাবাহু ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ। আজিৰ দিনটোত বৰ্তমান পৰ্যন্ত মহাবাহু ব্ৰহ্মপুত্ৰ জলপৃষ্ঠৰ বিপদসীমা অতিক্ৰম কৰি স্পৰ্শ কৰিলে 50 চেণ্টিমিটাৰ ভৰ। আনকি মহানগৰীৰ মূল ৰাজপথৰ নিচেই কাষ পালে ব্ৰহ্মপুত্ৰৰ পানী, ফলত ক্ৰমান্বয়ে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱা দেখি শংকিত মহানগৰীৰ জনতা। এফালে নেৰানেপেৰা বৰষুণ আৰু আনফালে হুৰাহুৰে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ। প্ৰতিটো ঘণ্টাতেই এতিয়া বৃদ্ধি পাইছে বিপদসীমাৰ ওপৰেদি বাগৰিছে মহাবাহু ব্ৰহ্মপুত্ৰৰ পানী, আৰু সেই বিপদসীমাৰ ওপৰেদি বহা মহাবাহু ব্ৰহ্মপুত্ৰৰ পানীয়ে যিকোনো মুহূৰ্তত ৰূপ ল'ব পাৰে ভয়ংকৰ পৰিৱেশৰ। আনফালে লাচিত ঘাটত থকা বীৰ লাচিতৰ প্ৰতিমূৰ্তিলৈও পানী উঠিবলৈ কিছুহে বাকী। মাত্ৰ প্ৰায় 2 ফুট উচ্চতাত পানী বৃদ্ধি পালে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ স্পৰ্শ কৰিব লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি। ইফালে মঙলবাৰে দ্বিতীয়টো দিনৰ বাবে বন্ধ হৈ ৰল গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ফেৰী সেৱা। অসীম দত্ত ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।